আজি যুব মঞ্চত আমাৰ বহু পুৰণি পুৰণি নাচনীকেইটা আজি নাচিব। তো ইয়াৰে দুটামানে বিয়া হ'ল, সেয়া সেয়া মিতালী বাইদেউ নৃত্য খন্তেক সময়ৰ বাবে উপভোগ কৰিম। আৰু এই চেগতে মই এই দলটিৰ দলপতি শ্ৰী তাপস্বী দাসবৰুৱাক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিব অনুৰোধ জনাইছোঁ শ্ৰী শিৱ প্ৰসাদ বৰুৱাক। এয়া আপোনালোকৰ মাজত শ্ৰী তাপস্বী দাসবৰুৱা আৰু তেখেতৰ লগত এখন গীবৃন্দ, আৰু আমি মঞ্চখন তেওঁলোকলৈ আগবঢ়াই দিছোঁ আৰু তেওঁলোকৰ নৃত্যৰে আমাৰ ৰাইজক আপ্লুত কৰিব বুলি। টংলাবাসী ৰাইজ তথা মোৰ মৰমৰ ভাইটি ভণ্টি আটাইলে বিহুৰ ওলগ জনাইছো। এই চাগতে ধন্যবাদ দিছো যুৱ মঞ্চ টংলালে এই 10 মিনিট সময় আমাৰ বাবে এই মঞ্চখন দিয়াৰ বাবে, আৰু ধন্যবাদ দিছো তেওঁলোকলৈ যিসকলে আমাক এটা বিশ্বাসেৰে এই মঞ্চখন দিছে। পৰাই এইখন মঞ্চতে শিশু, চেমনীয়া, বিহুৱতী, বৰ বিহুৱতী এই আটাইবোৰ পুৰস্কৃত হৈছিলোঁ। সেয়েহে সেই তেতিয়াৰ পৰা এতিয়ালৈ 25 বছৰ যি ৰূপালী জয়ন্তী, ফুলিলে ভেবেলি চিন্দ হল তো হলতা।
বহু বহু ধন্যবাদ তাপসী দাস বৰুৱা আৰু তেখেতৰ সংগীবৃন্দসকলক।